নমস্কার, আবেলি সংবাদ স্টুডিওত পরস্মিতা। দাউদ ইব্রাহিমৰ মৃত্যুৰ উৰা বাতৰিয়ে বিশ্বত আলোড়নৰ সৃষ্টি কৰাৰ পিছত এইবাৰ মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰি। পাকিস্তানৰ এক বিস্ফোৰণত সন্ত্ৰাসবাদী মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে এতিয়া বিশ্বত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। কান্দাহাৰ হাইজেকৰ মাষ্টাৰ মাইণ্ড মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰিয়ে এতিয়া ভাৰততো আলোড়নৰ সৃষ্টি কৰিছে। ছচিয়েল মিডিয়া এক্সত আননোন মেন এটা হেণ্ডেলত মাসুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰা হৈছে। নতুন বছৰৰ প্ৰথম দিনাই পুৱা প্ৰায় 5 বজাত এটা বিস্ফোৰণত মাসুদ আজহাৰ নিহত হোৱা বুলি দাবী কৰা হৈছে। পাকিস্তানৰ ধবলপুৰৰ এটা মছজিদত হোৱা বিস্ফোৰণত মাসুদ আজহাৰৰ মৃত্যু হোৱা বুলি সদৰি কৰিছে। এক্স একাউণ্টটোত বিস্ফোৰণৰ এটা ভিডিঅ' শ্বেয়াৰ কৰা হৈছে, কিন্তু এই পৰ্যন্ত মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানে বা অন্য কোনো সংগঠন বা ঘনিষ্ঠ লোকে নিশ্চিত কৰা নাই। 2019 চনতো এবাৰ মৃত্যুৰ উৰা বাতৰি ওলাইছিল মাসুদ আজহাৰৰ। ওচামা বিন লাডেনৰে ঘনিষ্ঠ সম্পৰ্ক ৰাখিছিল মাসুদে। তালিবানৰ প্ৰতিষ্ঠাপক মুল্লা উমৰৰ সৈতেও মাসুদে ৰাখিছিল সম্পৰ্ক। 2001 চনৰ পৰাই ভাৰতৰ মোষ্ট ৱান্টেড আছিল মাসুদ আজহাৰ। সন্ত্ৰাসৰ অন্য নাম মাসুদ আজহাৰৰ মৃত্যু। গাড়ীৰ বিস্ফোৰণত মাসুদ আজহাৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। কান্দাহাৰ বিমান হাইজেকৰ মূল মাষ্টাৰ মাইণ্ড আছিল মাসুদ, আৰু মাসুদ আজহাৰৰ মৃত্যুৰ বাতৰি এতিয়া চৰ্চালৈ আহিছে। নতুন বছৰৰ প্ৰথম দিনাই মাসুদৰ মৃত্যুৰ বাতৰি আহিছে ছচিয়েল মিডিয়া এক্সত। পাকিস্তানে বা কোনো ঘনিষ্ঠ লোকে কিন্তু এই মৃত্যুৰ বাতৰি নিশ্চিত কৰা নাই, কিন্তু এটা আননোন পোষ্ট ওলাইছে। 2019 চনতো মাসুদৰ মৃত্যুৰ উৰা বাতৰি ওলাইছিল, কিন্তু এতিয়া মাসুদ আজহাৰৰ সন্দৰ্ভত কোনোৱে স্পষ্টীকৰণ দিয়া নাই। 2001 চনৰ পৰাই ভাৰতৰ মোষ্ট ৱান্টেড মাসুদ আজহাৰ। ওচামা বিন লাডেনৰে ঘনিষ্ঠ সম্পৰ্ক ৰাখিছিল মাসুদে। আৰু আমি জনাবলৈ ওলাইছোঁ যে মাসুদ আজহাৰ আচলতে কোন, ভাৰততে নহয়, এনে কোনো লোক নাই যিয়ে মাসুদ আজহাৰৰ নাম শুনাই নাই। ভাৰতৰ প্ৰায় প্ৰতিজন লোকে কম বেছি পৰিমাণে মাসুদ আজহাৰৰ নামৰ সৈতে পৰিচিত। 1999 চনৰ শ্বাসৰুদ্ধকৰ কান্দাহাৰ বিমান অপহৰণ কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল মাসুদ আজহাৰ। এয়াৰ ইণ্ডিয়াৰ এখন বিমান হাইজেক কৰি আফগানিস্তানৰ কান্দাহাৰত অৱতৰণ কৰোৱাইছিল মাসুদ আজহাৰৰ সংগঠনে। জম্মু কাশ্মীৰৰ জেহাদী আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ চলোৱা কুখ্যাত সন্ত্ৰাসবাদী হৈছে মাসুদ আজহাৰ। 1994 চনত মাসুদ আজহাৰক গ্ৰেপ্তাৰ কৰা হৈছিল। 1999 চনত কান্দাহাৰ বিমান অপহৰণৰ মুক্তিপণ হিচাপে মাসুদ আজহাৰক মুকলি কৰি দিছিল ভাৰত চৰকাৰে। মাসুদ আজহাৰৰ লগতে তেওঁৰ দুই ভাতৃ ইব্ৰাহিম আজহাৰ আৰু আব্দুল ৰৌফ আজগৰক মুকলি কৰি দিয়া হৈছিল। তাৰ পিছতেই পাকিস্তানলৈ পলাই যায় মাসুদ আজহাৰ। পাকিস্তানত এই পৰ্যন্ত মুকলি বিচৰণ কৰি আছে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী মাসুদ আজহাৰে। 2001 চনৰ সংসদ ভৱনৰ আক্ৰমণতো জড়িত আছিল মাসুদ আজহাৰ। 2005 চনত ৰাম জন্মভূমি আক্ৰমণৰ কাণ্ডতো মাসুদ আজহাৰ জড়িত থকাৰ তথ্য। 2008 বৰ্ষৰ মুম্বাই আক্ৰমণতো জড়িত মাসুদ আজহাৰ। 2016 চনৰ পাঠানকোট বিমান ঘাটিৰ আক্ৰমণতো জড়িত মাসুদ আজহাৰ। 2019 চনত পুলৱামা আক্ৰমণতো জড়িত সন্ত্ৰাসবাদী মাসুদ আজহাৰ। হৰকত উল আনচাৰ, হৰকত উল মুজাহিদিন আৰু জইচ ই মহম্মদৰ দৰে সন্ত্ৰাসবাদী সংগঠন গঠন কৰিছিল মাসুদ আজহাৰে। শেহতীয়াকৈ কুখ্যাত ডন দাউদ ইব্ৰাহিমৰ মৃত্যুৰ বাতৰিও তোলপাৰ লগাইছিল বিশ্বত, বিশেষকৈ ভাৰতত। দাউদৰ মৃত্যুৰ বাতৰিয়ে চাঞ্চল্যৰ সৃষ্টি কৰিছিল। মাফিয়া জগতৰ সম্ৰাট দাউদ ইব্ৰাহিম হৈছে ভাৰতত মোষ্ট ৱান্টেড অপৰাধীৰ ভিতৰত অন্যতম। 1993 চনত মুম্বাইৰ বোমা বিস্ফোৰণৰ মাষ্টাৰ মাইণ্ড আৰু মূল অভিযুক্ত দাউদ ইব্ৰাহিমে প্ৰায় 3 দশক ধৰি পাকিস্তানত আশ্ৰয় লৈ আছে। পাকিস্তানে বাৰম্বাৰ দাউদ ইব্ৰাহিমৰ উপস্থিতি অস্বীকাৰ কৰি ৰাখিছে। শেহতীয়াকৈ কৰাচীৰ এখন হস্পিতালত দাউদ চিকিৎসাধীন হোৱা বুলি বাতৰি বিয়পি পৰিছিল। দাউদ ইব্ৰাহিমক কোনো লোকে খাদ্যত বিষ দি হত্যা কৰা বুলিও বাতৰি প্ৰচাৰ হৈছিল। অৱশ্যে দাউদৰ মৃত্যুৰ তথ্য কোনো নিশ্চিত কৰিব পৰা নাই। একাংশ সূত্ৰৰ মতে দাউদ ইব্ৰাহিম সুস্থ শৰীৰেই জীৱিত হৈ আছে। শেহতীয়াকৈ পাকিস্তানৰ ইজনৰ পিছত সিজন সন্ত্ৰাসবাদী নেতাৰ মৃত্যুৰ বাতৰি আহি আছে। এজন এজনকৈ সন্ত্ৰাসবাদীৰ মৃত্যুৰ বাতৰিয়ে বিশ্বজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। নিহত অধিকাংশ সন্ত্ৰাসবাদীয়ে ভাৰতৰ মোষ্ট ৱান্টেড তালিকাত থকা। পাকিস্তানেই নহয়, আন আন দেশতো এনেদৰে কেইবাজনো সন্ত্ৰাসবাদীৰ মৃত্যু হৈছে। লস্কৰ ই তৈবা, হিজবুল মুজাহিদিন, জৈচ ই মহম্মদ, খালিস্তানী সন্ত্ৰাসবাদী নিহত হৈছে অজ্ঞাত লোকৰ হাতত। 2021 চনত লস্কৰ ই তৈবাৰ মুৰব্বী হাফিজ চৈয়দৰ ওপৰতো প্ৰাণঘাতী আক্ৰমণ হৈছিল। ইয়াৰ ভিতৰত অন্যতম হৈছে কানাডাৰ খালিস্তানী নেতা হৰদীপ সিং নিৰ্জৰৰ নিধন। কানাডাৰ লস্কৰ ই তৈবাৰ মুৰব্বী হাফিজ চৈয়দৰ সহযোগী আব্দুল ছালাম ভুট্টৱীৰ নিধন। মাসুদ আজহাৰৰ অন্যতম সহযোগী জৈচ ই মহম্মদৰ নেতা শ্বাহিদ লাতিফ আৰু তেওঁৰ ভাতৃ হৰিশ হাছিমো আছে এইখন তালিকাত। 2016 চনত পাঠানকোট আক্ৰমণত জড়িত আছিল হাছিদ লাতিফ। পাকিস্তানৰ পঞ্জাব প্ৰদেশৰ শিয়ালকোটত যোৱা অক্টোবৰ মাহত 3 লোকে গুলীয়া হত্যা কৰিছিল
হাসিদ লাতিফক। শাহিদ লাতিফক নিহত হওয়া আটাইকেইজনকে অজ্ঞাত লোকে হত্যা করা বলে জানিব পৰা গৈছে। এই পর্যন্ত এজনো হত্যাকারী কিন্তু ধরা পড়া নাই। লস্কর ই তৈয়বা সন্ত্রাসবাদী হানজালা আদনানকো হত্যা করা হয়েছে পাকিস্তানত মাসুদ আজহারর ঘনিষ্ঠ জৈস ই মহম্মদর নেতা মৌলানা রহিম উল্লাহ তারিকক যা নভেম্বরত করাচি কোনো লোকে হত্যা করে। লস্কর ই তৈয়বার নেতা আক্রাম খান ওরফে আক্রাম গাজীকো হত্যা করা হয় খাইবার পাখতুনখা এলাকাত। খাজা শহীদ ওরফে মিয়া মুজাহিদ নামৰ লস্কর ই তৈয়বার আন এজন নেতাকো শিরচ্ছেদ করা হয়। 2018 চনত ভারতীয় সেনার সুনজুয়ান শিবিরত হওয়া আক্রমণত জড়িত আছিল নিহত খুজা শহীদ। 2023 চনৰ সেপ্টেম্বৰ মাহত রিয়াজ আহমেদ লস্কর ই তৈয়বার মৌলানা জিয়াউর রহমান লস্কর ই তৈয়বার মুফতি কাইজার ফারুকীক হত্যা করা হয়। আগস্টত জামাত উদ দাওয়ার নেতা মোল্লা সর্দার হুসেইন আরাইনক হত্যা করা হয়। মে মাহত পাকিস্তান স্থিত খালিস্তানী কমান্ডো ফোর্সর নেতা পরমজিৎ সিং পঞ্জুবারাকো লাহোরত হত্যা করা হয়। মার্চ মাহত হিজবুল মুজাহিদিনৰ নেতা বসির আহমেদ পীর ওরফে ইমতিয়াজ আলমক হত্যা করা হয়। মার্চ মাহতে আন এজন জেহাদী সৈয়দ নুরকো অজ্ঞাত লোকে হত্যা করে। 2022 চনৰ মার্চ মাহত জৈশ ই মহম্মদৰ নেতা মিস্ত্রী জহর ইব্রাহিম ওরফে জাহিদ খুন্দাক হত্যা করা হয়। জহর ইব্রাহিম 1999 চনৰ কুখ্যাত কান্দাহার বিমান অপহরণের অন্যতম হাইজেকার আছিল। লক্ষণীয় যে ইজনের পিছন কিজনক সন্ত্রাসবাদী নেতা নিহত হয়েছে কিন্তু পাকিস্তানে মনে মনে আছে কোনে করেছে এই হত্যাকাণ্ড তারও কোনো ধরনের উমঘাম নাই। সন্ত্রাসবাদী কেজন নিধন হয়েছে তারও কোনো আনুষ্ঠানিক তথ্য প্রকাশ করা নাই বা পাকিস্তানের হাতত মজুদ নাই। বন্ধ হব 1000 প্রাইভেট মাদ্রাসা। সরকারি মাদ্রাসা বন্ধর পিছত এইবার সরকারের টার্গেট হচ্ছে ব্যক্তিগত মাদ্রাসা। অসমত সরকারি মাদ্রাসা সমূহ বন্ধ করার পিছত এতিয়া ব্যক্তিগত মাদ্রাসা সমূহ বন্ধ করার বাবে পদক্ষেপ গ্রহণ করেছে সরকারে। অসমত বন্ধ হব 1000 ব্যক্তিগত খণ্ডর মাদ্রাসা। এই তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বর্তমান অসমত চলি আছে প্রায় 3000খন ব্যক্তিগত মাদ্রাসা। 1000 ব্যক্তিগত মাদ্রাসা বন্ধ হলে 3000ৰ পৰা 2000লৈ হ্রাস হব ব্যক্তিগত খণ্ডৰ মাদ্রাসা। শিক্ষা বিভাগ আৰু অসম আৰক্ষীয়ে মিলি বন্ধ কৰিব ব্যক্তিগত মাদ্রাসা। নাম মাত্র চলাই থকা আৰু বুনিয়াদী শিক্ষা দিব নোৱাৰা মাদ্রাসাসমূহ বন্ধ হব বুলি তাৎপর্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্রাইভেট মাদ্রাসাস আর প্রটেক্টেড বাই কনস্টিটিউশন অফ ইন্ডিয়া। দে সে দ্যাট উই ক্যানট টাচ মাইনরিটি রান ইনস্টিটিউট বিকজ দে আর এক্সেম্পটেড ইভেন ফ্রম আরটি এন্ড অল। বাট হেভিং সেড দ্যাট, আসাম পুলিশ অ্যান্ড এডুকেশন ডিপার্টমেন্ট ইজ ওয়ার্কিং টুগেদার অ্যান্ড প্রবেবলি উইল বি এবল টু রিডিউস 1000 প্রাইভেট মাদ্রাসা in days to come. From 3000 we'll bring it down to 2000. We are in negotiation with the madrasas organization that look, you are not providing basic infrastructure, you should not run it like that. We are working on it. ব্রেকিং নিউজ আহি পড়েছে। আইআইটি গুৱাহাটীৰ ছাত্রীৰ ৰহস্যজনক মৃত্যু। মৃত্যু হৈছে ছাত্রীগৰাকীৰ ঘৰ হৈছে তেলেঙ্গানাত। জি এম চি এইচত বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে ছাত্রীগৰাকী আৰু সেই অৱস্থাতে মৃত্যু হৈছে। ৰহস্যজনক অৱস্থাত এগৰাকী আইআইটি ছাত্রীৰ মৃত্যু হৈছে। মৃত ছাত্রীগৰাকীৰ ঘৰ হৈছে তেলেঙ্গানাত। জি এম চি এইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে আইআইটি গুৱাহাটীৰ ছাত্রীগৰাকী। কেনেধরনের ঘটনা সংঘটিত হল তার খবর আর কেটামান মুহূর্তের পিছনে আমি লই আহিম। কিন্তু আমি জানাইছো যে এগারী ছাত্রী আইআইটির এগারী ছাত্রীর ইতিমধ্যে মৃত্যু হয়েছে জি এম সি এইচত। আইআইটি গুৱাহাটীর ছাত্রীর রহস্যজনক মৃত্যু। মৃত ছাত্রীগীর ঘর হয়েছে তেলেঙ্গানাত। ছাত্রীগীর কেনেদরে মৃত্যু হল সেই কথা এতালেক পোহরলে অহা নাই যদিও জি এম সি এইচত চিকিৎসাধীন অবস্থাতেই এগারী আইআইটি গুৱাহাটীর ছাত্রীর মৃত্যু হয়েছে। নববর্ষর দ্বিতীয়টো দিনতে এনে ধরনের কতবোর দুর্ভাগ্যজনক ঘটনা এটা সংক্ষিপ্ত হয়েছে। গুৱাহাটী মহানগরীর আইআইটির এগারী ছাত্রীর মৃত্যু হয়েছে। রহস্যজনক অবস্থাত মৃত্যু হয়েছে ছাত্রীগীর। বর্তমান জি এম সি এইচতেই ছাত্রীগীর
মৃতদেহ রখা হয়েছে। তেলেঙ্গানা যেহেতু ঘর ছাত্রীগুলির গতি পরিয়ালর লোক খবর দিয়া হয়েছে আর পরিয়ালর লোক পড়িয়ার পিছতেই বর্তমান আরক্ষী অনুসন্ধান আরম্ভ করেছে যে কেনেদরে এই ছাত্রীগুলির মৃত্যু হল। আইআইটি গুৱাহাটীৰ এগৰাকী ছাত্রীর এই রহস্যজনক মৃত্যুর ঘটনা সংঘটিত হয়েছে তেলেঙ্গানাত। ঘর মৃত ছাত্রীগুলির নাম জানিব পৰা হোৱা নাই। জি এম সি এইচত চিকিৎসাধীন অবস্থাতেই মৃত্যু হয়েছে আইআইটি গুৱাহাটীৰ এই ছাত্রীগুলির। ইতিমধ্যে আমি জানাইছো যে নববর্ষৰ দ্বিতীয়টো দিনতে 2024 বর্ষ এনেধৰণৰ ঘটনা কেতবোৰ সংঘটিত হৈছে য'ত এগৰাকী ছাত্রীয়ে তেওঁ আচলতে এয়া হত্যা নে আত্মহত্যাৰ ঘটনা তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে সমগ্ৰ ঘটনা এতিয়া যিটো পোহৰলৈ অহা নাই। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে গৈ আৰম্ভ কৰিছে তদন্ত। তেলেঙ্গানাত এগৰাকী ছাত্রীৰ ঘৰ তেওঁ গুৱাহাটী আইআইটি গুৱাহাটীৰ ছাত্রী আছিল আৰু মৃত ছাত্রীগৰাকীৰ ঘৰ আমি তেলেঙ্গানাত বুলি ইতিমধ্যে জনাইছোঁ। ইতিমধ্যে পৰিয়ালৰ লোকক খবৰ দিয়াৰ পিছতেই পৰিয়ালৰ লোক ৰাওনা হৈছে বর্তমান অসমলৈ বুলি। মৃত ছাত্রীগুলি এগারী মেধাবী ছাত্রী আছিল, আইআইটি গুৱাহাটীৰ ছাত্রী আছিল, জি এম সি এইচত ছাত্রীগুলি ভর্তি করা হয়েছিল আর জি এম সি এইচতে চিকিৎসাধীন অবস্থাতেই এইগারী ছাত্রীয়ে মৃত্যুক সাবতি লৈছে। পূর্বতেও এনে ধরনের ঘটনা সংঘটিত হয় আইআইটি ছাত্রীর বহু ক্ষেত্র দেখবলে পাওয়া যায় যে যার ক্ষেত্র মানসিকভাবে ভাগি পড়ে তেনে ধরনের কেতবোৰ ঘটনা। আমার ডেপুটি এডিটর নিলয় ভট্টাচার্য আছে ফোন লাইনত। নিলয়, এটা দুর্ভাগ্যজনক ঘটনা, এগারী আইআইটি গুৱাহাটীৰ ছাত্রীর মৃত্যু হয়েছে, কারণ কি কি তথ্য আপনি লাভ করেছে? এটা এই মুহূর্ত ডাঙর খবর। আইআইটি গুৱাহাটীৰ এগারী ছাত্রী গুৱাহাটী মেডিকেল কলেজত মৃত্যু হয়েছে। আসলতে 31 তারিখে রাতে এই তিনগী ছাত্রী, দুগী দুজন লড়া আর এগারী গুৱাহাটী আইআইটি ছাত্রী, কোৱা হয়েছে যে ছাত্রীগী তেলেঙ্গানার। এই ছাত্রীগী গুৱাহাটীত 31 তারিখে রাতে পার্টি করবলে ওলাই আহিছিল। পার্টি করার পিছত আপনার মেডিকেল পুৱা 7টা বজাত হোটেলৰ প্রথম বজার এখন হোটেলৰ বাথরুমত বিমূর্ষ অবস্থাত ছোৱালীগৰাকী কোৱা হৈছিলে আর ততাতৈক হস্পিটাললৈ ডি এম সি এইচলৈ লৈ যোৱা হৈছিল। আর কোৱা হৈছে যে ডি এম সি এইচলৈ অনালৈকে ছোৱালীগৰাকীক ব্লড ডেথ বুলি কোৱা হৈছে। তো হস্পিটাললৈ পোৱাৰ আগতেই ছোৱালীগৰাকীৰ মৃত্যু হৈছে। ধারণা কৰা হৈছে যে পার্টিত হয়তো সুরাপান অত্যাধিক মাত্রাত কৰিছিলে, নহলে যদি কোবাত যদি ড্রাগস ইউজৰ যদি কোনোবা কোবাত যদি আশঙ্কা আছে তেতিয়া হয়তো ড্রাগস ওভারডোজ হব পাৰে। এনেকুৱা পার্টিবোৰত প্ৰায় দেখা যায় যে সুরার লগত কিছুমান এসটেসি পিলসও খোৱা হয়, ইয়াবা টেবলেটস আছে, যেনেকুৱাকে বহু ধৰণৰ আজিকালি এনেকুৱাকে দৰব আছে, দ্ৰব্য আছে, যি দ্ৰব্য আচলতে পাৰ্টিত ককটেইল কৰি পেলাই মানে সুৰাৰ লগত একেলগে মিহলি কৰি পেলাই এটা পাৰ্টিত উত্তেজিত এটা অৱস্থা লৈ যাবলৈ নিজকে তেনেকুৱাকে সেৱন কৰা হয়। কিন্তু প্ৰাথমিকভাৱে এতিয়া কোৱা হৈছে যে ছোৱালীগৰাকী আইআইটি যি ছাত্ৰী, সেই ছাত্ৰীগৰাকী বিমূৰ্ষ অৱস্থাত হোটেলৰ বাথৰুমত পোৱা গৈছিল। তাৰ পৰা জি এম সি এইচলৈ লৈ অনা হৈছিল, গুৱাহাটী মেডিকেল কলেজ হস্পিটাললৈ লৈ অনা হৈছিল। তাত ডক্টৰসকলে অনাৰ সময়তে কৈছিলে যে ব্লড ডেড বা মানে অনাৰ সময়তে বা হস্পিটাললৈ অনাৰ আগ মুহূৰ্ততে ছোৱালীগৰাকীৰ মৃত্যু হৈছে। এতিয়া একজেক্টলি পোষ্টমৰ্টমৰ পিছতে জনা যাব যে যদি ঘোঁৰাৰ অত্যাধিক মাত্ৰা সেৱন কৰাৰ বাবে যদি ছোৱালীগৰাকীৰ মৃত্যু হৈছে তেন্তে পাৰ্চেণ্টেজ অফ এলকহল ব্লাডত কিমান আছে সেয়া তাৰ টেষ্ট কৰা হ'ব, বা যদি অন্য কিবা যদি ড্ৰাগছ ব্যৱহাৰ কৰা হৈছে তেতিয়াহ'লে সেয়াও পৰিষ্কাৰ হ'ব। কিন্তু কোৱা হৈছে যে তিনিগৰাকী আইআইটি ছাত্ৰ ছাত্ৰী আছিল আৰু আন এগৰাকী যুৱতী আছিল। সেই যুৱতীগৰাকী আইআইটিৰ হয়নে নহয় সেয়া স্পষ্ট হোৱা নাই। আইআইটিৰ অধিকাৰীক যেতিয়া আমি ফোন কৰিছিলোঁ, কিয়াৰক ফোন কৰিছিলোঁ, আইআইটি কৰ্তৃপক্ষই কৈছিলে যে এই মুহূৰ্তলৈকে তেখেতসকল অৱগত নহয় আৰু কিছু সময়ৰ পিছত পুলিচে আইআইটিৰ যি কৰ্তৃপক্ষ আছে বা PRCL আছে তেখেতসকলক এই বিষয়ে একো জনোৱা নাই। এতিয়ালৈকে হোটেলৰ কোনো কৰ্মচাৰীক আটক কৰা হোৱা নাই। প্ৰাৰম্ভিকভাৱে বৰ্তমান এতিয়া যি পষ্টমৰ্টমৰ ৰিপৰ্ট, সেই পষ্টমৰ্টমৰ ৰিপৰ্ট আহিলেহে কাৰণটো স্পষ্ট হ'ব। কিন্তু কথাটো হৈছে যে আইআইটি হোষ্টেলৰ তিনিগৰাকীকে ছাত্ৰ ছাত্ৰী আইআইটিৰ ছাত্ৰাবাসৰ পৰা ওলাই আহি গুৱাহাটী চহৰৰ মাজমজিয়াত পাৰ্টি কৰিবলৈ ওলাই আহে আৰু পাৰ্টি কৰি ওলাই আহি ৰাতি উভতি নাযায়। উভতি নগৈ ৰাতি হোটেলৰ ৰুমত থাকে আৰু হোটেলৰ ৰুমত থকাৰ পাছত পিছদিনাখন ৰাতিপুৱা 7টা বজাত ছোৱালীগৰাকী বিমূৰ্ষ অৱস্থাত বাথৰুমত
দেখা পোৱা যায় আর হাসপাতাললৈ লৈ অনা হয় আর অনার সময়তে মৃত্যু মৃত্যু ছোৱালীগৰাকীৰ মৃত্যু হয়, যদিও হাসপাতালে এডমিট হওয়ার আগতে মৃত্যু হওয়া বলে ডক্টর কৈছে। তাও এতিয়া কথাটো হল পার্টি নামৰ হোস্টেলের পৰা ওলাই হয়, এটা ডাঙৰ কথা যে হোস্টেলত হোস্টেল ওয়ার্ডেন আর ইয়ার আগতো এনে বহু ঘটনা হয়েছে। গুৱাহাটী ইউনিভার্সিটিতো এনেকুৱাকে ৰাতি বিহুর নামত ছোৱালী ছাত্রী আই আই টি পা ওলাই আহি সেই ঘটনা সংঘটিত হয়েছে আর তার এতিয়াও আমি তার সেই ঘটনা বা তেনেকুৱা ঘটনা হয়েছে আই আই টিত যে ছাত্র ছাত্রী ওলাই পূর্বতে জালুকবাৰীত এটা বড় দুর্ঘটনাত বহুকেইগৰাকী ছাত্রৰ মৃত্যু হৈছিলে। নিশ্চয়কৈ আসলে কেনেদরে আই আই টির ছাত্র ছাত্রী এনেদরে ওলাই আহি এখন পল্টন বজাৰৰ দৰে হোটেলত থাকিলে আর বিশেষকৈ আই আই টির ওলাই আহিলে তিনিগৰাকীকৈ ছাত্র ছাত্রী তাক লৈ এটা প্রশ্ন উত্থাপন হৈছে আৰু তেওঁলোক কর্তৃপক্ষ এতিয়ালৈকে অবগত নহয় নিলয়, যথেষ্ট উদ্বেগজনক এক বিষয়। হয় স্যার, কনসার্ন হয় কারণ আই আই টি কিছু মানে যথেষ্ট মেধাবী ছাত্র ছাত্রী আৰু এটা শৈক্ষিক পরিবেশের মাজত থাকে, এটা কনফাইনমেন্টের মাজত থাকে, হোস্টেল পরিবেশের মাজত থাকে। আই আই টি গুৱাহাটী কটকটিয়া এটা সুরক্ষা ব্যবস্থা, ছাত্র ছাত্রী তেনেকুৱাকে হঠাৎ ওলাই আহিব নোৱাৰে, ওলাই আহিলে আই আই টি তরফৰ পৰা বিশেষ বাছৰ ব্যবস্থা থাকে, সেই বাছত ওলাই আহে পল্টন বজাৰ, প্ৰায় চহৰলৈ আহে বজাৰ কৰিবলৈ আহে, নিজৰ নিজৰ বজাৰ কৰিবলৈ আহে, এটা নিৰ্ধাৰিত ঠাই আৰু নিৰ্দিষ্ট সময় দিয়া থাকে, সেই বাছত উঠি উভতি গুচি যাব লাগে। তেনে ফলত 31 তাৰিখে আই আই টিৰ পৰা এই ছাত্ৰ ছাত্ৰীসকল ওলাই আহিলে, ওলাই আহি গুৱাহাটী পাইছে, সেই গুৱাহাটীত আহি পাবত আহি পাৰ্টি কৰিছে, পার্টি করে তাত সুরার সেবন করেছে বা ড্রাগস যদি লৈছে ড্রাগসর সেবন করেছে, ড্রাগসর সেবন করে এই ড্রাগসর সেবন আর সুরার সেবন তো দুটির ভিতর আছে, কারণ এটালেকে পোস্টমর্টম রিপোর্ট স্পষ্ট হওয়া নাই। সঞ্চালকৰ ঘটনা বুলি কব লাগিব, যেহেতু দেখা পোৱা গৈছে যে আমাৰ হাতত পৰা এই মুহূৰ্তৰ তথ্য মতে পল্টন বজাৰৰ যিখন চিটি প্যালেস নামৰ আচলতে হোটেল আছে, সেই হোটেলতে দুজন ছাত্র আৰু এইগৰাকী ছাত্রী, মোট তিনিগৰাকী ছাত্র, তেওঁলোক তেলেঙ্গানার। এই ছাত্রীগৰাকী নাম এই মুহূর্তে আমি কব খুঁজিম, পুল্লুৰী আচার্য তেওঁৰ নাম, আৰক্ষী সূত্রে এইটো কথা আমাক প্ৰকাশ কৰিছে, পুল্লুৰী আচার্য। আৰু যি দুজন ছাত্রৰ লগত তেওঁ আহিছিল, আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধান আসলে তেওঁলোকে আসলে ড্রাগ সেবন করার ফলত, অত্যধিক ড্রাগ সেবন করার ফলত ছাত্রীগৰাকী মৃত্যু হওয়া বলে প্রাথমিক অনুসন্ধানত স্পষ্ট করেছে। আর দ্বিতীয়তে যে সমগ্র ঘটনা সংক্রান্ত আসলে কেবল ড্রাগ সেবনের কারণেই নে অন্য কিবা ঘটনা তাত ঘটিছিল নেকি, সেই কারণে যি দুজন ছাত্র ছাত্রীগৰাকীৰ লগত আছিল তেওঁলোকক ইতিমধ্যে আটক কৰি পল্টন বজাৰ আৰক্ষীয়ে সোধপোছ কৰিছে। কিন্তু এই মুহূৰ্তত এটা কথা কব লাগিব যে আই আই টি ফালৰ পৰা হওক বা যুৱতী ছাত্রীগৰাকীৰ পৰিয়ালৰ ফালৰ পৰা হওক, কোনো ধৰণৰ গোচৰ বা এজাহাৰ এই মুহূৰ্তলৈকে দিয়া নাই, গতিকে ছাত্র দুজনৰ বিৰুদ্ধে এই মুহূৰ্তত যিহেতু অভিযোগ উঠিছে, সেই অভিযোগৰ ভিত্তিত সেই ছাত্র দুজনক তাতে আনি সোধা পোছা কৰি আছে। সেই নিশা 31 ডিচেম্বৰ নিশা কৰ্তৃপক্ষ অৱগত আছিল যে 31 ডিচেম্বৰ নিশা এনেদৰে তিনিগৰাকী তেওঁলোকৰ কেম্পাছৰ ছাত্র ছাত্রী ওলাই আহিছে বাহিৰলৈ, অনুমতি লৈ আহিছে। নিশ্চয়কৈ যিহেতু পাৰ্টি কৰিব ওলাইছে সেয়া নিশ্চয় অনুমতি বিহীনভাৱে আহিব লাগিব। এই মুহূৰ্তত আৰক্ষী আই আই টি কৰ্তৃপক্ষৰ লগত যোগাযোগত আছে, কিছু সময়ৰ পাছত সকলোখিনি তথ্য আহিব যে আচলতে কেই নিশা তেওঁলোকে বনে মনে আহিছিল নে কাৰোবাৰ অনুমতি লৈ আহিছিল। আৰু দেখা পোৱা গৈছে আই আই টিৰ পৰা পল্টন বজাৰ চিটি পেলেচৰ দৰে এখন হোটেলত আহি পাৰ্টি কৰিব লগা হৈছে, নিশ্চয়কৈ তেনেকৈ পূৰ্ব পৰিকল্পিত আছিল। আৰু যি দুজন ছাত্ৰক এই মুহূৰ্তলৈকে সোধপোছ কৰি থকা হৈছে তেওঁলোকক এই সমগ্ৰ ঘটনা সন্দৰ্ভত যে কেই কেৱল সুৰা বা ড্ৰাগ সেৱনেই নহয় আচলতে তাত অন্য কিবা ঘটনা ঘটিছিল নেকি, কিয়নো যুবতীগৰাকী যেতিয়া তাত মুমূৰ্ষ অৱস্থাত বাথৰুমত পৰি আছিল সেই যুৱক দুজন আচলতে তাৰ পৰা আচলতে নোহোৱা হৈছিল। আৰু পৰৱৰ্তী সময়ত যেতিয়া হোটেল কৰ্তৃপক্ষ যুৱতী ছাত্ৰীগৰাকী যেতিয়া জি এম চিলৈ লৈ আহিছিল তেতিয়া আচলতে মৃত্যু তাতেই আচলতে মৃত্যু হৈছে বুলি হস্পিটেল কৰ্তৃপক্ষ এই মুহূৰ্তত অৱগত কৰিছে। গতিকে আৰক্ষীয়ে এতিয়া প্ৰাথমিক অনুসন্ধান কৰি আছে যে কিহৰ বাবে আচলতে ছাত্ৰীগৰাকী মৃত্যু হৈছে, অত্যধিক ড্ৰাগছ নে অন্য কিবা কাৰোবাৰ আচলতে জিংগাসৰ বলি হল নেকি বা এনেকুৱা বহু প্ৰশ্ন যিহেতু আহিছে। গতিকে এই বাকী দুজন যি তেওঁৰ বন্ধু আছিল তেওঁলোকো তেলেংগানাৰ ছাত্ৰ, তেওঁলোক একেখন ৰাজ্যৰে ছাত্ৰ আছিল, তেওঁলোক তেলেংগানাৰে ছাত্ৰ। আৰু আৰক্ষীয়ে এই মুহূৰ্তত ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লগতো যোগাযোগ অব্যাহত ৰাখিছে, তেওঁলোকৰ পৰিয়ালৰ লোক যেতিয়া ইয়াত অসমত আহি উপস্থিত হ'ব, যেতিয়া পল্টন বজাৰ থানাত তেওঁলোকে যিহেতু লিখিতভাৱে এজাহাৰ দিব,
তেতিয়া হয়তো সকলোখিনি কথা স্পষ্ট হয়। এই মুহূর্তত হয়তো আই আই টি কর্তৃপক্ষৰ ফালৰ পৰা পৰিয়ালৰ লোকক কি কি হিচাপত জনাইছে এই মুহূৰ্তত জনা নাযায়, কিন্তু অকল তেওঁলোকৰ পৰিয়াল যিহেতু ইয়াত তেওঁ উচ্চ শিক্ষা গ্ৰহণৰ বাবে আহিছিল, গতিকে সকলো ছাত্ৰ ছাত্ৰী উচ্চ শিক্ষা গ্ৰহণৰ বাবে আই আই টি লৈ আহে, সকলোৰে অভিভাৱকৰ যিহেতু সপোন থাকে, গতিকে এই যি ধৰণৰ এটা আচলতে চাঞ্চল্যকৰ ঘটনা সংঘটিত সেই ক্ষেত্ৰত তেওঁলোকৰ পৰিয়ালৰ লোকে আহি কি ধৰণে ঘটনাটো লয় বা তাৰ অভিযুক্ত কৰি আচলতে এজাহাৰ দাখিল কৰে সেইটো কথা উৎখাত কৰিছিল, কিন্তু তাৰপিছতো পল্টন বজাৰ হোটেলত এনেদৰে ড্ৰাগছ তেওঁলোকে ক'ৰ পৰা পালে, আই আই টি ছাত্ৰ যিহেতু মাত্ৰ 31 ডিচেম্বৰ বুলি তেওঁলোক ওলাই আহিছিল, গতিকে ড্ৰাগছ কোনে তেওঁলোকক যোগান ধৰিলে সেই সন্দৰ্ভতো তদন্ত অব্যাহত ৰখা দৰকাৰ বিনচি। নিশ্চয়কৈ নিশ্চয়কৈ, যিহেতু 31 ডিচেম্বৰ বুলি কলে আচলতে একাংশ যুৱক যুৱতী উশৃংখল যুৱক যুৱতীৰ কাৰণে আচলতে ড্ৰাগছ পুৰা সেই তাৰ যি সংমিশ্ৰণ সেয়া ঘটিবলৈ দেখা পোৱা যায়। আৰু কিন্তু সমান্তৰালভাৱে আৰক্ষীয়ে এটা কথা কৈছিল যে কোনো কাৰণত আচলতে মহানগৰী ড্ৰাগছৰ যি অবাধ প্ৰচলন বা অবাধ যি আচলতে যি ধৰণে আহিব লৈছে বহিৰাজ্যৰ পৰাই হওক বা বিভিন্ন ঠাইৰ পৰা, গতিকে সেই ক্ষেত্ৰত আৰক্ষীয়ে যি ধৰণে আছে ব্যৱস্থা গ্ৰহণ কৰি আছে তাতকৈ আৰু বেছি ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে। গতিকে দেখা পোৱা গৈছে যে এই ছাত্ৰীগৰাকীৰ মৃত্যুৱে সেই কথাটো কিন্তু পোহৰলৈ আনিছে যে ড্ৰাগছৰ কেনেধৰণে এখন হোটেলত ড্ৰাগছ কেনেকে সেৱন কৰিব পাৰিলে বা সেই পঢ়ি থকা সেই তিনিগৰাকী ছাত্ৰ য'ত নেকি তেলেংগানাৰ পৰা আহি অসমত আই আই টিত পঢ়িল, তেওঁলোকে কাৰ জৰিয়তে আচলতে ড্ৰাগছ ক্ৰয় কৰিলে, তেওঁলোকে কেনেধৰণে চিটি পিলেছ আহি পালে, সেই সকলোখিনি কথা যিহেতু আৰক্ষীয়ে অনুসন্ধান কৰি আছে, গতিকে এই ক্ষেত্ৰত আৰক্ষীৰো দুৰ্বলতা যিহেতু থাকিব, কিয়নো যে এই ক্ষেত্ৰত ড্ৰাগছৰ যি অবাধ প্ৰচলন সেই ৰোধ কৰাৰ ক্ষেত্ৰত মহানগৰ আৰক্ষী আৰু ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে তেলেংগানাৰ এগৰাকী ছাত্ৰী গুৱাহাটী আই আই টিৰ ছাত্ৰী আছিল, আমি নীলৈ আপোনালৈ এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আৰু আৰক্ষীৰ আচলতে যেনেধৰণে ব্ৰেথ এনালাইজাৰ দি তেওঁলোকে ৰাজপথে দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে অভিযান চলাইছে সমান্তৰালভাৱে, কিন্তু গুৱাহাটী মহানগৰ একাংশ হোটেলত এনেদৰে ড্ৰাগছৰ বেহা এতিয়াও অব্যাহত আছে। 31st পাৰ্টি কৰিছিল যুৱতীগৰাকীয়ে, দুজন বন্ধুৰ সৈতে তেওঁ ওলাই আহিছিলে, তাৰপিছতে ড্ৰাগছ অভাৰডোজৰ ফলতে অত্যাধিক ড্ৰাগছ সেৱনৰ ফলতেই মৃত্যু হোৱাৰ বুলি প্ৰাথমিক অনুসন্ধানত পোহৰলৈ আহিছে। যথেষ্ট উদ্বেগজনক তথ্য, এগৰাকী মেধাৱী ছাত্ৰী আই আই টিৰ ছাত্ৰী আছিল আৰু তেলেংগানাৰ ছাত্ৰীগৰাকীৰ অত্যাধিক ড্ৰাগছ সেৱন কৰাৰ ফলতে মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। বৰ্তমান আন দুজন যি বন্ধু আছিল তেওঁলোকক পল্টন বজাৰ আৰক্ষীয়ে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে। পল্টন বজাৰ এটা হোটেলৰ কোঠাত বাথৰুমত মুমূৰ্ষ অৱস্থাত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছিল আৰু যেতিয়া তেওঁক জি এম চি এইচত ভৰ্তি কৰা হ'ল তেতিয়াই তেওঁক মৃত ঘোষণা কৰা হৈছে। এনেধৰণৰ ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে নৱবৰ্ষৰ আৰম্ভণিতে। এনেধৰণৰ কেতবোৰ ঘটনা যথেষ্ট উদ্বেগজনক তথ্য, আৰু ছাত্ৰী এইসকলে ছাত্ৰ ছাত্ৰীসকলে আচলতে ক'ত ড্ৰাগছ পালে, ক'ৰ পৰা তেওঁলোকে ড্ৰাগছ আহৰণ কৰিলে তাক লৈও এতিয়া তদন্ত চলি আছে পল্টন বজাৰ থানা। আবেলি সংবাদৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।